আপোনালোক সকলোৱে এতিয়াৰ দিনত সৰিয়হ খেতি কৰিছে। তো সৰিয়হ খেতিত আপোনালোকে ভিটামিন স্প্ৰে কৰিব লাগে। ভিটামিন স্প্ৰে এইকাৰণে কৰিব লাগে যে সৰিয়হ গছবিলাক সোনকালে ডাঙৰ হোৱাৰ বাবে। এতিয়া যিহেতু ঠাণ্ডাৰ দিনত সৰিয়হৰ পুলিবিলাক বাঢ়িব নোৱাৰে, জোপোৰা পৰি থাকে। তো আমি কি কৰোঁ, তাত ট্ৰেচেল ভিটামিন স্প্ৰে কৰোঁ। আজি মই আপোনালোকৰ মাজলৈ 3টা ভিটামিন লৈ আহিছোঁ: মহাফল, NPK 1919 লগতে সাগৰিকা। এই 3টা ভিটামিন কোনটো সময়ত সৰিয়হ খেতিৰ ওপৰত স্প্ৰে কৰিলে আপোনালোকৰ সৰিয়হ খেতিডৰাৰ পৰা আপোনালোকে ভাল উৎপাদন পাব পাৰিব, এই ভিডিঅ'টোৰ মাধ্যমেৰে মই আপোনালোকৰ সৈতে এইটো বিষয়ৰ ওপৰতে আলোচনা কৰিম। গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। তো বলক মূল কথালৈ আগবাঢ়ো। তো খেতিয়ক বন্ধুসকল, প্ৰথমতে আপোনালোকৰ মাজলৈ লৈ আহিছোঁ NPK 1919। আমি সৰিয়হ খেতিত যেতিয়া হাকেনা অৱস্থাত ট্ৰেচেল স্প্ৰে কৰোঁ, ঠিক ট্ৰেচেলৰ সলনি আমি সৰিয়হ খেতিত NPK 1919টো হাকেনা অৱস্থাত স্প্ৰে কৰিব পাৰিম। NPK 1919ত 3টা পুষ্টি পোৱা যায়, যি 3টা পুষ্টি উদ্ভিদ এজোপাক খুবেই প্ৰয়োজন হয়, যেনে নাইট্ৰজেন, ফছফৰাছ, পটাছিয়াম, আৰু অসমীয়াত ক'ব গ'লে ইউৰিয়া, ছুপাৰ, পটাছ। ইউৰিয়া 19%, ছুপাৰ 19%, MOP, পটাছ 19%। আৰু এইটো হৈছে 100% ৱাটাৰ চলুবল ফাৰ্টিলাইজাৰ হয়। আমি যেনেকৈ ট্ৰেচেলটো পানীৰ সৈতে ধুনীয়াকৈ মিহল কৰি আমাৰ যিকোনো শস্যত স্প্ৰে কৰোঁ, ঠিক তেনেকৈ আমি NPK 1919টো যিকোনো শস্যত, সৰিয়হ বুলি কথা নাই, যিকোনো শস্যতে আমি এইটো স্প্ৰে কৰোঁ। এইটো স্প্ৰে কৰাৰ পিছত আমাৰ শস্য বা আমাৰ উদ্ভিদজোপাৰ এটা ভাল গ্ৰোথ হ'ব। উদ্ভিদজোপা সোনকালে বাঢ়িব পাৰিব, তাৰ বাঢ়ন শক্তিটো বৃদ্ধি হ'ব। আপোনালোকে সকলোৱে জানে যে উদ্ভিদৰ যেতিয়া স্বাস্থ্য পাতি ভাল হ'ব, তেতিয়া তাৰ পৰা ফল বেছিকৈ পোৱা যায়। তো উদ্ভিদক খাদ্য যোগান ধৰিব লাগে। এতিয়া আমি মাটিত বিভিন্ন সাৰ, ইউৰিয়া, ছুপাৰ, পটাছ, DAP এইবিলাক প্ৰয়োগ কৰিছোঁ। তো আমি যদি সেই উদ্ভিদক ডাইৰেক্ট পাতত স্প্ৰে কৰি খাদ্যটোক আমি যোগান ধৰিব পাৰোঁ, তেতিয়াহ'লে আমাৰ খেতিডৰাৰ পৰা আমি আৰু ভাল উৎপাদন লাভ কৰিব পাৰিম। এতিয়া আহোঁ এইটো প্ৰয়োগৰ নিয়ম। চাওক, এইটো হৈছে 1 কিলোৰ পেকেট। আপোনালোকে প্ৰতি লিটাৰ পানীত 4ৰ পৰা 5 গ্ৰাম, আৰু আপোনালোকৰ যদিহে 16 লিটাৰ স্পেয়াৰ মেচিন আছে, মানে পিঠিত লোৱা স্পেয়াৰ মেচিন আছে, তেতিয়াহ'লে আপোনালোকে এই 1 কিলোৰ পেকেটটো 12ৰ পৰা 13 টাংকি পানীত ব্যৱহাৰ কৰিব পাৰিব। আৰু আপোনালোকে অলপ ৰ'দ থকা অৱস্থাত স্প্ৰে কৰিব। আপোনালোকে পিছবিলাকো স্প্ৰে নকৰিব, কিয়নো পিছবিলাক কুঁৱলী পৰে আৰু আপোনালোকৰ কামটো বা ভাল ৰিজাল্ট নাপাব পাৰে। গতিকে অলপ ৰ'দ থকা অৱস্থাত আপোনালোকে এইটো NPK 1919টো ট্ৰেচেলৰ সলনি সৰিয়হ খেতিত স্প্ৰে কৰক, আৰু আপোনালোকে এটা ভাল ৰিজাল্ট লাভ কৰিব পাৰিব। আৰু এইটোৰ দামো বেছি নহয়, 1 কিলো পেকেটৰ দাম 140 টকা। এতিয়া আহোঁ মহাফল। আপোনালোকে মহাফলটো দেখিবলৈ পাইছে। মহাফলৰ কাম হৈছে, ধৰি লওক আমাৰ উদ্ভিদজোপাৰ ফুল আহিছে, কৰ আহিব ধৰিছে, তেতিয়া আমি মহাফলটো স্প্ৰে কৰিব লাগে। এটা হৰমন জাতীয় এটা দ্ৰব্য হয় মহাফলটো। ইয়াক স্প্ৰে কৰাৰ পিছত কি হয় যে আমাৰ উদ্ভিদজোপাৰ পৰা মানে ফল ফুলৰ সংখ্যাটো বৃদ্ধি হয়, আমি বেছিকৈ ফল লাভ কৰিব পাৰোঁ। তো মহাফল, আপোনালোকৰ যি সৰিয়হ খেতি যিবিলাক ফুলিব ধৰিছে বা চেও অহাৰ অৱস্থা হৈছে, তো আপোনালোকে ভিটামিনটো স্প্ৰে কৰিব পাৰিব মহাফল। এইটো মাল্টিপ্লাক্স কোম্পানীৰ হয়। প্ৰতি লিটাৰ পানীত 2 ml আপোনালোকে মিহলাব। আৰু মনত ৰাখিব, সৰিয়হ ফুলা অৱস্থাত আপোনালোকে পোকৰ ঔষধ যাতে স্প্ৰে নকৰে, মানে কীটনাশক দ্ৰব্য যেনে অস্তাদ, ৰগাৰ, ট্ৰাইচেল এইবিলাক সৰিয়হ ফুল ফুলা অৱস্থাত স্প্ৰে নকৰিব। আৰু স্প্ৰে কৰিলে সৰিয়হৰ ফুলবিলাক বেয়া হৈ যাব পাৰে, আপোনাৰ বস্তুখিনি অথলে যাব পাৰে। আৰু মহাফলৰ আপোনালোকে বীজৰ দোকানত 250 গ্ৰামৰ বটল পাব, 500 গ্ৰামৰ পাব, 1 লিটাৰৰ পাব। যদিহে আপোনালোকে বহলভাৱে সৰিয়হ খেতি কৰিছে, তেতিয়াহ'লে আপোনালোকে ডাঙৰ লিটাৰৰ ফাইল ক্ৰয় কৰিব বীজৰ দোকানৰ পৰা, তেতিয়া আপোনালোকৰো কিছু লাভ হ'ব। এতিয়া নেক্সট যিটো ভিটামিন হৈছে সাগৰিকা। সাগৰিকা আৰু মহাফলটো প্ৰায় একে। এইটো হৈছে ইফক' কোম্পানীৰ। তো এইটো মাৰ্কেটত আহিব আপোনাৰ বহু বছৰ হ'ল। খেতিয়কসকলে এতিয়ালৈকে সাগৰিকাটো খেতিত স্প্ৰে কৰা নাই। চাওক, এটা বস্তু যেতিয়া আপোনালোকে খেতিত স্প্ৰে কৰিব, তেতিয়াহে তাৰ ৰিজাল্টটো ভাল নে বেয়া আপোনালোকে জানিব পাৰিব। মই মোৰ ফালৰ পৰা ক'ব বিচাৰোঁ যে আপোনালোকে সাগৰিকাটো যদিহে স্প্ৰে কৰে, ই খেতিৰ কোনো ক্ষতি নকৰে। আপোনালোকে ভাবিব পাৰে যে গছজোপা মৰি যাব, কিবা হ'ব, অমুক হ'ব, তমুক হ'ব, খেতিৰ 1% ক্ষতি নকৰে। সাগৰিকা হৈছে এটা ভাল ভিটামিন, ইফক' কোম্পানীৰ হয়। ইফক'ৰ প্ৰডাক্টবিলাক সদায় ভাল হয়, বেষ্ট হয়। তো আপোনালোকে এই প্ৰডাক্টটো আপোনালোকৰ সৰিয়হ খেতিত এতিয়াৰ দিনত তাৰ উৎপাদন বৃদ্ধিৰ বাবে এই সাগৰিকা লিকুইড ভিটামিনটো স্প্ৰে কৰিব পাৰে। আৰু আপোনালোকে এবাৰ স্প্ৰে কৰাৰ পিছত ইয়াৰ ৰিজাল্টটো আপোনালোকে জানিব পাৰিব
এইবাৰ যদি আপোনালোকে ভাল পায় নেক্সট টাইম আপোনালোকে বটলটো লৈ পুনৰ ক্ৰয় কৰিব আহিব বীজৰ দোকানত। গতিকে আপোনালোকে বটলটো পেলাই নিদিব, স্প্ৰে কৰাৰ পিছত বটলটো থৈ দিব, কাৰণ যদি ৰিজাল্ট ভাল পায় নেক্সট টাইম আপোনালোকে বটলটো লৈ আহিব পাৰিব বীজৰ দোকানত। সাগৰিকা, মহাফল আৰু NPK শাকেনা অৱস্থাত NPK, বাকী ফল ফুল ধৰা অৱস্থাত আপোনালোকে মহাফল বা সাগৰিকা যিকোনো এটা স্প্ৰে কৰিব পাৰিব। তো আশা কৰোঁ খেতিয়ক বন্ধুসকল এই ভিডিঅ'টো চাই আপোনালোকে কিছু উপকৃত হ'ব পাৰিব। গতিকে ভিডিঅ'টো এটা প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। জয় অসম।